Everyone, welcome back. Sorry for being very much of late. Actually, অলপ কিবা প্ৰব্লেম আছিলে তো সেইটো কাৰণে ভিডিঅ' 2 weeks মান দিব পৰা নাই বাৰু তো মোৰ লাষ্ট ভিডিঅ'টো আছিলে ক্লাছ 6ৰ কবিতা এটা লেচন নম্বৰ 7 দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱেৰেল তো সেইটো এক্সপ্লেনেশ্যন দিয়া আছিলে এইটো ভিডিঅ'ত কুৱেশ্যন এনচাৰ ডিছকাছ কৰিম So before beginning the video, kindly subscribe my channel, share with your friends and keep commenting. Both comments আহিছে ইয়াৰ আগৰ previous videosবোৰত তো thank you for the response. ভাল বেয়া যি ৰেছপন্স পাইছে দিছে আপোনালোকে তাৰ কাৰণে ধন্যবাদ তো আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ So question number 1 কৈছে Did you like the poem? Write 3 words you connect with each other, each object you found in the poem. One has been done for you. তো ইয়াতে কেইটামান words দিছে তিনিটা words দিছে আৰু সেই words কেইটাৰ লগত কানেক্ট থকাকৈ কবিতাটোত যি word আছিলে সেইকেইটা লিখিব দিছে তো এটা দিয়া আছে স্কুইৰেল স্কুইৰেলটো দিয়া আছে তাৰ লগত কানেক্ট কৰি ট্ৰি দিছে নাট দিছে ক্লাইম্ব দিছে ওকে তো স্কুইৰেল এটা কি কৰিব পাৰে বেসিক্যালি গছ গছনিৰ বগাব পাৰে হয়নে নাট ভাঙিব পাৰে ক্লাইম্ব কৰিব পাৰে তো এই তিনিটা ৱৰ্ড তাৰ লগত ৰিলেট হৈ কাৰণে লিখিছে তো মাউণ্টেইনৰ কাৰণে মই দিছোঁ বিগ লাৰ্জ এণ্ড ফৰেষ্ট ওকে তো তোমালোকে কিবা বেলেগ দিব বিচাৰা যদি দিব পাৰা একৰ্ডিং টু দ্য poem but মই তিনিটা ৱৰ্ড দিছোঁ then forestor কাৰণে is large green squirrel can be also happen because forestor squirrel থাকে obviously so hetu diba to next 2 number question to say read the poem once again and answer the following question to yate ami question answer khini discuss koribo lagibo to 2a to কৈছে why did the mountain call the squirrel little prick to mountain to squirrel to kele little prick বুলি কৈছিলে তো the answer will be the mountain called the squirrel little prick as they had a quarrel and to neglect the squirrel due to its tiny size the mountain called the squirrel little prick তো ইহঁতৰ মাজত কি হৈছিলে কাজিয়া হৈছিলে আৰু হেইটোৰ ফলত ডমিনেট কৰাৰ কাৰণে কি কৰিছিলে নেগলেক্ট কৰাৰ কাৰণে কি কৰিছিলে মাউণ্টেইনটোৱে স্কুইৰেলটোক মানে কৈছিলে লিটল প্ৰিক বুলি হয় নাই বিকজ স্কুইৰেলটো সাইজ সৰু আছিলে ইন কম্পেৰিজন টু দ্য মাউণ্টেইন তো দ্যাট ইজ ৱাই তো এইটো এ নম্বৰ এনচাৰ আছিলে নেক্সট বি নম্বৰটো কৈছে হোৱাট ডিড দ্য স্কুইৰেল চে টু দ্য মাউণ্টেইন তো দ্য এনচাৰ উইল বি দ্য স্কুইৰেল চেড টু দ্য মাউণ্টেইন দ্যাট ইভেন দো দ্য মাউণ্টেইন ইজ ভেৰি লাৰ্জ can carry forest on its back and had a track for the squirrel but the mountain also could not crack a nut like the squirrel তো স্কুইৰেলটোৱে এনচাৰ হিচাপত কি কৈছে যে যদিও মাউণ্টেইনটো বহুত ডাঙৰ হয় তাৰ পিঠিত কি কৰিব পাৰে গোটেই ফৰেষ্ট এখন ৰাখিব পাৰে হয় নাই আৰু কি কৰিব পাৰে স্কুইৰেলটোক তাৰ ৰাস্তা এটা ওলাই দিয়ে কিন্তু কি কৰিব পাৰে মাউণ্টেইনটোৱে কেতিয়াও নাট ভাঙিব নোৱাৰে লাইক এ স্কুইৰেল ওকে তো এইখিনি মই দিছোঁ if you want you can add some more to it according to the poem তো next C নম্বৰটো কৈছে what are the main differences between the mountain and the squirrel তো mountain আৰু squirrelটোৰ মাজৰ ডিফাৰেন্স কি আছিলে পাৰ্থক্য কি আছিলে তো the answer will be the main differences between the mountain and the squirrel are the mountain is very big and the squirrel is very small the mountain cannot move but the squirrel can climb trees The mountain has forest on its back, but the squirrel has no such forest on its back. The squirrel can crack a nut, but the mountain cannot. Okay? তো কি হয় মাউণ্টেইনটো ডাঙৰ আছিলে সাইজত স্কুইৰেলটো সৰু আছিলে মাউণ্টেইনটোৱে কেতিয়াও মুভ কৰিব নোৱাৰে লৰচৰ কৰিব নোৱাৰে কিন্তু স্কুইৰেলটোৱে কি কৰিব পাৰে গছ বগাব পাৰে ঠিক তেনেকৈ দ্য মাউণ্টেইন হেজ ফৰেষ্ট অন ইটছ বেক মাউণ্টেইনৰ কি থাকিব পাৰে এখন জংঘল এখন থাকিব পাৰে হয় নাই কিন্তু স্কুইৰেলৰ তেনেকুৱা একো কেপাচিটি নাই আকৌ কি হয় স্কুইৰেলে কিন্তু নাট ভাঙিব পাৰে হয়নে নাটবোৰ কি হয় বাদামবোৰ কি হয় সাধাৰণতে টাইট হয়
নাট এটা ভাঙিব পাৰে কিন্তু কি কৰিব মাউণ্টেইনে সেই কামটো কৰিব নোৱাৰে তো দিজ আৰ দ্য ডিফাৰেঞ্চেছ অফ মাউণ্টেইন এণ্ড স্কুইৰেল অ'কে চ' নেক্সট 2 নম্বৰটো কৈছে ইফ আই এম নট চ' লাৰ্জ এজ ইউ ইউ আৰ নট চ' স্মল এজ আই এণ্ড নট হাফ চ' স্প্ৰাই আই উইল নট ডিনাই ইউ মেক এ ভেৰি প্ৰিটি স্কুইৰেল ট্ৰেক হু ছেইড দিছ লাইনছ এণ্ড টু হোম তো এই উক্তিখিনি এইখিনি কথা কোনে কাক কৈছিলে তো দ্য এনচাৰ উইল বি দ্য স্কুইৰেল ছেইড দিছ লাইনছ টু দ্য মাউণ্টেইন অ'কে এইটোৱে স্কুইৰেলটোৱে কৈছিলে মাউণ্টেইনক হয়নে নেক্সট এই নম্বৰটো কৈছে দ্য the word former means the first one out of two and the word later means the second one out of two and the former called the latter little prig who is the former and who is the later in the poem তো যি ৱৰ্ড দুটা আছে ফৰ্মাৰ আৰু লেটাৰ তো কি হয় দুজন মানুহৰ মাজত বা দুটা বস্তুৰ মাজত যদি ইফ উই ডিনোট টু থিংছ এজ ফৰ্মাৰ তাৰ এটাক যদি আমি ফৰ্মাৰ বুলি কওঁ তেতিয়াহ'লে কি হয় দ্য ফৰ্মাৰৰ মিনিংটো কি হয় যিজন ফাৰ্ষ্ট ওৱান থাকে তেওঁক ফৰ্মাৰ বুলি কোৱা হয় আৰু লেটাৰ যিজন থাকে সেইটো দ্য ছেকেণ্ড ওৱান ইজ বেচিকেলি ডিনোটেড বাই লেটাৰ ওৱান তো ইয়াতে এটা চেণ্টেঞ্চ দিছিলে যে দ্য এণ্ড দ্য ফৰ্মাৰ কল দ্য লেটাৰ লিটিল প্ৰিগ এই চেণ্টেঞ্চটো আমাৰ কবিতাটোত আছিলে হয়নে তো ইয়াৰে ফৰ্মাৰ আৰু লেটাৰ কাক বুজাইছে তো দ্য এনচাৰ উইল দ্য ফৰ্মাৰ ইজ দ্য মাউণ্টেইন এণ্ড দ্য লেটাৰ ইজ দ্য স্কুইৰেল ইন দ্য গিভেন লাইন অ'কে তো ফৰ্মাৰটো কোন হ'ব মাউণ্টেইনটোৱে কৈ আছিলে লাইনখিনি কথাটোৱে সেইকাৰণে ফৰ্মাৰ উইল বি দ্য মাউণ্টেইন এণ্ড দ্য লেটাৰ উইল বি দ্য স্কুইৰেল অ'কে তো ন F নম্বৰটো কৈছে write down the lines from the poem that mean the following the squirrel is not as big as the mountain and the mountain is not even half as energetic as bun তো কি হয় যিটো F-ৰ 1 নম্বৰটো কি বুজাইছে যে স্কুইৰেলটো মাউণ্টেইনৰ দৰে ডাঙৰ নহয় আৰু মাউণ্টেইনটো কি হয় স্কুইৰেলৰ দৰে তেনেকুৱা এনাৰ্জেটিক নহয় নে ইমান বেছি তাৰ এনাৰ্জাইজ নেহি এনেকৈ মুভেই কৰিব নোৱাৰে হয় নাই বাট দ্য স্কুইৰেল কেন ক্লাইম এ ট্ৰী ইট কেন মুভ তো বেচিকেলি এই চেণ্টেঞ্চটো এই কথাষাৰ এই মিনিংটো কোনটো লাইনৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব কবিতাটোৰ তো এনচাৰটো হ'ব ইফ আই এম নট চ' লাৰ্জ এজ ইউ ইউ আৰ নট চ' স্মল এজ আই এণ্ড নট হাফ চ' স্প্ৰাই অ'কে তো দিছ উইল বি দ্য একিউৰেট line for this meaning next 2 নম্বৰটো কৈছে everyone is unique in their own way people have different skills and everything is put very wisely তো কি হয় সকলোৱে নিজৰ মাজত এটা ইউনিকনেছ থাকে সকলোৰে আৰু কি হয় people have different skills and everything is put very wisely আৰু সকলোৰে কি থাকে different ক্ষমতা থাকে কাৰ্যক্ষমতা থাকে হয়নে and সিহঁতে accordingly they utilize this thing so this basically means for the line will be the talents differ all is well and wisely put so a sentence to this will be the correct or appropriate sentence from the poem for this meaning okay then third number to say to make a year and a revolution around the sun all types of things and weather must be taken into consideration আৰু কি হয় এবছৰ every revolution হোৱাৰ কি কৰ চাউনৰ চাৰিফালে ঘূৰোতে কি হয় 1 year হয় বুলি আমি জানো হয় নাই তো তাত যিবিলাক all types of things weather or whatsoever climate যি থাকে everything has to be considered on this 1 year no তো 1 year কিমান চেঞ্জেছ আহে তো কি হয় বেসিক্যালি এইখিনি কথা বুজাবলৈ আমি কোনটো লাইন দিব লাগিব but all sort of things and weather must be taken in together to make a year this will be the appropriate poetic line for this meaning okay so next আমি third number to discuss কৰিছো read the following lines but all sort of things and weather must be taken in together to make up a year and a spare why does the poet talk about a year and a spare to এই সেন্টেন্সটোৰ এই কবিতাখিনিত এইখিনি প্যাৰাগ্ৰাফত কবিজনে কি কাৰণত এটা বছৰ আৰু এটা স্পেয়াৰৰ কথা কৈছে তো what will be the answer the poet talk about a year and a spare because the earth is spherical in size and it takes a year to revolve around the sun
So according to him, it requires everything, creatures, weather, etc., to create the earth, and every good and bad things matter in this world that also revolves around the sun in a year. তো কি হয়, এবছৰত যেতিয়া আমি কি জানো, এবছৰত চানৰ চাৰিওফালে ঘূৰে আৰ্থে, হয় নাই? আৰু কি হয়, আৰ্থটো দেখিবলৈ কেনেকুৱা, স্ফেৰিকেল হয়, পলৰ ফালে অকণমান চেপেটা থাকে, এণ্ড ইট ইজ বেচিকেলি স্ফেৰিকেল ইন চাইজ আৰু শ্বেপ। তো কি হয়, একৰ্ডিং টু দ্য পয়েট, যে এই যিমানবোৰ পৃথিৱীত যিমানবোৰ ভাল বেয়া যিমান বস্তু আছে, যি আছে, ৱেডাৰ ইভেন দ্য ৱেডাৰ ক্লাইমেট, দে আৰ অলছ' ইনক্লুডেড, অ'কে? তো এভৰিথিং মেটাৰ্ছ ফৰ দ্য আৰ্থ, এণ্ড ইট অলছ' ৰিভল্ভ, চাৰিওফালে এই চানৰ চাৰিওফালে ঘূৰোতে এই গোটেই ভাল বেয়া যিমানখিনি বস্তু থাকে চব বস্তু সাঙুৰ খায়েই বেচিকেলি চানৰ চাৰিওফালে আৰ্থটোৱে ঘূৰি আছে, হয় নাই? তো দিছ ইজ দ্য পাৰফেক্ট মিনিং অফ দিছ stanza, okay? তো নেক্সট 4 নম্বৰটো কি কৈছে, here are some sentences related to the poem, which sentences are true and which are not true. Correct the ones which are wrong and write the correct sentences in your notebook. তো তলৰ আমি চেণ্টেঞ্চ কেইটা কোনটো ট্ৰু হয়, ফলছ হয়, উই হেভ টু ফাইণ্ড আউট। আৰু যদি কিবা ভুল আছে তেতিয়াহ'লে শুদ্ধ উত্তৰটো কি হ'ব সেইটো আমাক লিখিব কৈছে। তো আই উইল নট ৰাইট ইট ডাউন প্ৰপাৰলি, তো আই উইল জাষ্ট স্পীক ইট আউট, আৰু তোমালোকে এইটো নিজে লিখি ল'বা। তো এ নম্বৰটো হৈছে, দ্য মাউণ্টেইন কল দ্য স্কুৱেল এ লিটিল প্ৰিক। তো কথাটো সঁচা, ইট ইজ ট্ৰু, ৰাইট? মাউণ্টেইনটোৱে বেচিকেলি স্কুৱেলটোক সৰু লিটিল প্ৰিক বুলি কৈছিলে, ৰাইট? বিকজ ইট ৱাজ টাইনি, তো ডেট ইজ ৱাই ইট ইজ ট্ৰু। নেক্সট আছে, দ্যাট স্কুইৰেল টল্ড দ্য মাউণ্টেইন ডেট ইট ৱাজ এ ডিছগ্ৰেচ টু দ্য স্মল। তো দিছ ইজ অলছ' ট্ৰু, অ'কে? স্কুৱেলটোৱে বেচিকেলি মাউণ্টেইনটোক কৈছিলে যে সৰু হোৱাটো কোনো লাজৰ কথা নহয়, হয়নে? তো নেক্সট চি নম্বৰটো কৈছে, দ্য মাউণ্টেইন ইজ নট এজ স্প্ৰাই এজ দ্য স্কুইৰেল। তো দিছ ইজ অলছ' আ ট্ৰু চেণ্টেঞ্চ। তো উই ডোণ্ট হেভ টু চেঞ্জ দিছ 3 sentences, but the D number is not correct, okay? The squirrel can carry a forest on his back. আৰু কি হয়, স্কুইৰেলটোৱে তাৰ পিঠিত এখন ফৰেষ্ট কেৰি কৰিব নোৱাৰে। কোনে পাৰে? মাউণ্টেইনটোৱে পাৰে। সেইকাৰণে দিছ ইজ ফল, আৰু শুদ্ধ উত্তৰটো হ'ব, দ্য মাউণ্টেইন কেন কেৰি এ ফৰেষ্ট অন হিজ বেক, অ'কে? তো স্কুইৰেলৰ ঠাইত তোমালোকে মাউণ্টেইন লিখি দিবা। নেক্সট 5 নম্বৰটো তোমালোকে নিজে ডিছকাছ কৰিবা, বিকজ ইট ইজ ৰিটেন হিয়াৰ, ডিছকাছ ইন গ্ৰুপছ এণ্ড শ্বেয়াৰ ইয়'ৰ এনচাৰ্ছ উইথ দ্য ক্লাছ। চ' দিছ শুড বি ডান বাই ইয়'ৰ ছেল্ফ। নেক্সট ভিডিঅ'টোত আমি এইটোকে কণ্টিনিউ কৰিম। ইয়াতে নেক্সট কিবা এটা কাহানী আছে, এইটো পঢ়িব লাগিব, তাৰপিছত আমি উই উইল প্ৰচিড ফৰৱাৰ্ড। ত' ফৰ দিছ ভিডিঅ' আমি আজি এইখিনিতে সমাপ্ত কৰিছোঁ। আই হোপ ভিডিঅ'টো ভাল লাগিছে। প্লিজ ৰাইট ডাউন মাই কমেণ্ট ছেকশ্যন, আৰু কোনে ক'ৰ পৰা চাই আছে, অসমৰ কোন ঠাইৰ পৰা চাই আছে, কাইণ্ডলি ৰাইট ইট ডাউন, চ' ডেট আই উইল গেট টু ন' মোৰ ভিডিঅ' কিমান দূৰ গৈছে, হয় নাই? চ' আৰু ভাল বেয়া যি লাগিলে লেট মি ন'। চ' থেংক ইউ, বাই বাই।